নমস্কাৰ, সকলোকে আলোচনালৈ স্বাগতম জনাইছোঁ। সমাজ শব্দটোৰ অবৈধানিক অৰ্থ হৈছে মানুহৰ সমূহ, সভা, মেল, এ মাল্টিটিউড অৱ মেন, এন এছেম্বলি, এ মিটিং, পাব্লিক ছচাইটি। একে ধৰ্মীয়, সাংস্কৃতিক, বৈজ্ঞানিক, ৰাজনৈতিক, দেশভক্তি বা অন্যান্য মংগলজনক উদ্দেশ্যত একগোট হৈ থকা মানুহৰ গোটটোৱে হৈছে সমাজ। সমাজ শব্দটোৰ বিশেষণীয় ৰূপ হৈছে সামাজিক। আজি আমি সমাজৰ সৈতে থকা আমাৰ পবিত্ৰ সম্বন্ধ সম্পৰ্কে আলোচনা কৰিম। উল্লেখযোগ্য যে জাতি, বৰ্ণ, ধৰ্ম নিৰ্বিশেষে সৰু ডাঙৰ সকলো মানৱ সমাজকে আজি আলোচনা পৰিসৰত আছে বুলি গণ্য কৰা হ'ব। সমাজৰ আটাইতকৈ সৰু গোটটো হৈছে পৰিয়াল। ব্যক্তিয়ে সাধাৰণতে সামাজিক আচৰণবোৰ পৰিয়ালৰ পৰাই শিকে। পৰিয়ালৰ লোকসকলে ইজনে আনজনৰ লগত কি ধৰণৰ আচৰণ কৰে শিশুৱে মন কৰি থাকে আৰু লাহে লাহে সিও তেনে আচৰণ কৰিবলৈ ধৰে। শিক্ষা, সংস্কৃতি আদি এৰাব নোৱাৰাৰ কাৰণত সি পৰিয়ালৰ পৰা যেতিয়া বাহিৰলৈ আহে তেতিয়া বন্ধু বান্ধৱী, শিক্ষাগুৰু বা পিতৃস্থানীয় অন্যান্য লোকসকলক অনুকৰণ কৰি সি একেবাৰে সামাজিক হৈ পৰে। গতিকে আমি এইটো কথা ক'ব পৰা হ'লোঁ যে পৰিয়ালৰ মানুহৰ আচৰণৰ প্ৰভাৱ বা সমাজৰ মানুহৰ আচৰণৰ প্ৰভাৱ এগৰাকী ব্যক্তিৰ ওপৰত পৰাটো খাটাং। গতিকে পৰিয়ালৰ মানুহৰ আচৰণ যদি ভাল হয়, অৰ্থাৎ পৰিয়ালৰ মানুহবোৰ যদি সাংস্কৃতিকবান বা চৰিত্ৰবান হয়, সমাজৰ মানুহবোৰ সাংস্কৃতিকবান বা চৰিত্ৰবান হয়, তেতিয়াহ'লে এটি শিশু ভৱিষ্যতে সংস্কৃতিবান বা চৰিত্ৰবান হোৱাৰ সম্ভাৱনা অতি প্ৰবল। সমাজৰ শান্তিৰ আধাৰ হ'ল পৰিয়াল। পৰিয়ালত যদি শান্তি নাথাকে তেতিয়াহ'লে সমাজৰ শান্তি অসম্ভৱ। পৰিয়ালৰ সদস্যসকলৰ সহৃদয়তাৰ অবিহনে পৰিয়ালত শান্তি আশা কৰা নাযায়। এখন সৰু সমাজৰ অশান্তিৰ প্ৰভাৱ দেশ কিংবা পৃথিৱী বিয়পি পৰে। ইয়াৰ বিষময়ে ফল ভোগ কৰিবলগীয়া হয় সমগ্ৰ মানৱ জাতিয়ে কিংবা অন্যান্য জীৱকুলে। আমি সকলোৱে মনত ৰখা ভাল যে এখন সমাজ বা এটা পৰিয়ালৰ সুখ শান্তিৰ গুৰুত্বপূৰ্ণ কাৰকটো হৈছে সহৃদয়তা। ব্যক্তিৰ সমষ্টি হৈছে সমাজ। সমাজৰ ঐক্য শান্তি পূৰা মাত্ৰাৰে নিৰ্ভৰ কৰে ব্যক্তিৰ সৎচিন্তা, সজ আচৰণৰ ওপৰত। একেদৰে ব্যক্তিৰ উন্নতিৰ ওপৰতে নিৰ্ভৰ কৰে সমাজৰ উন্নতি। গতিকে সামাজিক প্ৰাণী হিচাপে ব্যক্তিয়ে নিজৰ উন্নতিৰ কথা চিন্তা কৰা উচিত। ব্যক্তিত্ব বিকাশৰ বাবে সকলো অনুশীলন কৰিবলৈ বাধ্য। অৰ্থাৎ ব্যক্তিয়ে নিজৰ সুখ শান্তিৰ বাবে পৰিয়াল তথা সমাজৰ উন্নতি বা সমাজৰ সুখ শান্তিৰ কথা চিন্তা কৰিবলৈ বাধ্য। ব্যক্তিত্বৰ বিকাশৰ বিভিন্ন উপায় আছে যদিও শিক্ষা প্ৰধান সহায়ক হ'ব পাৰে। আমেৰিকান বিখ্যাত লেখক তথা শিক্ষাবিদ ফ্ৰান্সিছ জেমছ ব্ৰাউনৰ মতে শিক্ষা এনে এটা প্ৰক্ৰিয়া যাৰ জৰিয়তে সামাজিক আচৰণৰ পৰিৱৰ্তন ঘটাব পাৰি। গতিকে এখন সমাজৰ ব্যক্তিসকল সঁচাৰ অৰ্থত শিক্ষিত হ'বলৈ বাধ্য। পঢ়াশলীয় শিক্ষাৰ উপৰি আধ্যাত্মিক শিক্ষাৰ অবিহনে ব্যক্তিত্বৰ বিকাশ এক কঠিন কাম। কলা, সাহিত্য, সংস্কৃতিয়ে মানুহক দেৱত্ব প্ৰদান কৰিব পাৰে। এইবোৰৰ অবিহনে মানুহৰ ব্যক্তিত্বৰ সম্পূৰ্ণ বিকাশ আশা কৰা নাযায়। মানুহৰ জীৱনক সুন্দৰ, শক্তিমান কৰি তোলা সকলো কলা, কাম আৰু গুণৰাশি হৈছে সংস্কৃতিৰ সোপান। সংস্কৃতিৰ সম্পৰ্কত আমাৰ সকলোৰে শ্ৰদ্ধেয় ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে কৈছে, যি কথা, কাম বা চিন্তাই মানুহক বৰ্বৰ প্ৰকৃতিৰ পৰা তুলি নি দিব্য প্ৰকৃতি দিয়ে, এই পৃথিৱীখন ধুনীয়া কৰি মানুহৰ জীৱনৰ সম্পূৰ্ণ আনন্দ ল'বলৈ বাট দেখুৱাই মানুহৰ সেই কথা, সেই চিন্তা বা সেই কামেই হৈছে সংস্কৃতি। যাৰ সংস্কৃতি আছে তেওঁ সংস্কৃতিবান।
সেয়ে ভাৰত মনীষী ভৰ্তিহৰিয়ে শ্লোক কৰিছে এইবুলি, সাহিত্য সংগীত কলাবিহীন সাক্ষাৎ পশু পুষ্য বিচানহীন, তৃণম্ন খাদন্নপি জীৱমানস্তত ভাগেধয়ম পৰমম পশুনাম। অৰ্থাৎ সাহিত্য সংগীত কলাবিহীন মানুহবোৰ নেজ আৰু শিং নথকা পশুৰ দৰে, তেওঁলোকৰ সৌভাগ্য যে তেওঁলোকে ঘাঁহ নোখোৱাকৈ জীয়াই থাকে। বিখ্যাত ইংৰাজ নৃতত্ত্ববিদ ছাৰ এডৱাৰ্ড বাৰ্নেট টাইলৰৰ মতে, সংস্কৃতি বা সভ্যতা হ'ল এক জটিল বিষয় যিয়ে জ্ঞান, কলা, নৈতিকতা, প্ৰচলিত নীতি নিয়মক অন্তৰ্ভুক্ত কৰিছে আৰু সমাজৰ এজন সদস্য হিচাপে অন্যান্য ক্ষমতা আৰু অভ্যাসসমূহ লাভ কৰে। আমি আমাৰ আগৰ ভিডিঅ'টোতে আলোচনা কৰিছিলোঁ যে মহাপুৰুষসকল, শ্বহীদসকল, মহান শিল্পী, সাহিত্যিকসকল, বিজ্ঞানী, শিক্ষাগুৰু, দীক্ষাগুৰু, মহান নেতা আদিসকল অতি সমাজ সচেতন ব্যক্তি, কাৰো আহ্বানলৈ বাট নাচায়, নিস্বাৰ্থভাৱে তেওঁলোকে স্বয়ং মানুহৰ তথা সমাজৰ মহা উপকাৰ সাধন কৰিবৰ কাৰণে আগবাঢ়ি যায়। সমাজৰ ভাল দেখিলে আনন্দ পোৱা, বেয়া দেখিলে দুখ পোৱা, চিন্তিত হোৱা তেওঁলোকৰ স্বভাৱ। সমাজৰ সৰ্বাংগীন উন্নতিৰ চিন্তা কৰি তেওঁলোকে ভাল পায়। সমাজৰ বাবে ভাল কিবা কৰি তেওঁলোকে সুখ অনুভৱ কৰে। নিজৰ ব্যক্তিগত জীৱনকো তুচ্ছ কৰি মানুহৰ হিত সাধনৰ বাবে গোটেই জীৱন উচৰ্গা কৰি তেওঁলোকে আনন্দ অনুভৱ কৰে। আটাইতকৈ ভাল লগা কথাটো হ'ল যে তেওঁলোকৰ কৰ্মৰাজি যদিও নিস্বাৰ্থ, তথাপি মানুহে তেওঁলোকক গুণগান কৰি তেওঁলোকক অমৰ কৰি ৰাখে। ইয়াৰ পৰা আমি এইটো কথা ক'ব পৰা হ'লোঁ যে সমাজৰ হিত সাধন কৰিও আমি আমাৰ জীৱন সফল কৰিব পাৰোঁ। সমাজৰ কিছুমান কাম অকলে কৰা সম্ভৱ নহয়, প্ৰয়োজন হয় সমূহীয়া প্ৰচেষ্টাৰ। সমূহীয়া প্ৰচেষ্টা সফল কৰিবৰ বাবে প্ৰয়োজন হয় ব্যক্তি সমষ্টিৰ ভাৱৰ আদান প্ৰদান তথা মত বিনিময় আৰু সহৃদয়তা। সেয়ে সময়ে সময়ে মানুহবোৰে লগ হৈ আলোচনাত বহে আৰু গঠন কৰে একোটা সামাজিক অনুষ্ঠানৰ প্ৰস্তাৱ হয়। সামাজিক অনুষ্ঠানটোৱে ব্যক্তিৰ স্বাৰ্থৰ ঊৰ্ধত গৈ সমাজৰ সৰ্বাংগীন উন্নতিৰ হকে কাম কৰিব। সমাজৰ বিপৰ্যয়ৰ কালত সময়ভাৱে থিয় দি সমাজখনক স্কুলীয়া হোৱাৰ পৰা ৰক্ষা কৰিব। গতিকে সামাজিক অনুষ্ঠানবোৰ সমাজৰ একোটা এৰাব নোৱাৰা অংগ। সামাজিক অনুষ্ঠানবোৰৰ সমাজৰ প্ৰতি দায়বদ্ধতা অসীম। সামাজিক অনুষ্ঠানৰ আদৰ্শ মানেই অনুষ্ঠানটোত জড়িত ব্যক্তিসকলৰ আদৰ্শৰ প্ৰতিফলন। সেয়ে সামাজিক অনুষ্ঠানৰ লগত জড়িত ব্যক্তিসকল চৰিত্ৰবান, সাংস্কৃতিকবান তথা আদৰ্শবান হ'বলৈ বাধ্য। এটা সামাজিক অনুষ্ঠান এখন সমাজৰ পথপ্ৰদৰ্শক হ'ব পাৰে। অলপ মন কৰিলে দেখা যায় মানুহে সমাজ পাতি বাস কৰিবলৈ শিকিলে যদিও সভ্যতাৰ পোহৰ সকলো সমাজতে সমানে নপৰিল। বহু সমাজ সভ্যতাৰ চূড়াত অৱস্থান কৰাৰ সময়ত আন বহু সমাজ সভ্যতাৰ অ আ ক খ শিকিব নোৱাৰিলে। অন্যান্য বহু কাৰণৰ ভিতৰত প্ৰধান কাৰণটো হৈছে সেই সমাজৰ ব্যক্তিসমূহৰ সামাজিক অসচেতনতা। একেদৰে ব্যক্তিসমূহেও একেটা পৰিৱেশতে একেলগে বাস কৰিলেও সভ্যতাৰ পোহৰ সকলোৱে সমানে নেদেখে। গতিকে যিসকল ব্যক্তিয়ে সভ্য সমাজৰ লগত পৰিচয় ঘটি সভ্যতাৰ সোৱাদ ল'বলৈ শিকিলে, সেইসকলে আন দহজনকো নিজৰ দৰে সভ্য কৰিবৰ বাবে ওলাই আহিব লাগিব। সুপৰিকল্পিত আঁচনি প্ৰস্তুত কৰি সমাজখনক আগবঢ়াই নিব লাগিব। তেতিয়াহে সমাজৰো মংগল, নিজৰো সুমংগল। সামাজিক প্ৰাণী হিচাপে এয়াই এক দায়িত্ব বুলি গণ্য কৰা উচিত। এইদৰে আলোচনা কৰিলে দেখা যায় সমাজখনৰ সৈতে আমাৰ সম্বন্ধ একেবাৰে এৰাব নোৱাৰা ধৰণৰ। সেয়ে আমাৰ সকলোৰে মৰমৰ, শ্ৰদ্ধাৰ,
সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে গীত কৰিছে এইবুলি, সমাজক এৰি কোনো বাদ নহয়, সমাজবাদ আজিৰ লক্ষ্য, জীৱনবোধহীন ব্যক্তিৰ বাবে পৰিধি মাথো হয় নিজ কক্ষ, স্বাৰ্থপৰ যান্ত্ৰিক দৃষ্টিয়ে শাসনক কৰে সংকীৰ্ণ, শাসনক কৰে সংকীৰ্ণ। ধন্যবাদ। আমাৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।